বন্ধু বান্ধৱীসকল আপোনালোকৰ হাতত যদি এক টকা মাত্ৰ আছে যদি এক টকা আছে তেনেহ'লে আপোনালোকে এক টকা ৰিচাৰ্জ কৰিলেই এতিয়া আপোনালোকে এক মাহৰ কাৰণে সম্পূৰ্ণ ত্ৰিছ দিনৰ কাৰণে ত্ৰিছ দিনৰ কাৰণে ভেলিডিটি পাব এক টকাৰ ৰিচাৰ্জ মাত্ৰ এক টকাৰ ৰিচাৰ্জতে আপোনালোকে এক মাহৰ ভেলিডিটি পাব যিসকল লোকৰ নেকি আনলিমিটেড কলিঙৰ কোনো ধৰণৰ দৰকাৰ নাই তথাপিতো ভৰাব লাগে কাৰণ আজিকালি আনলিমিটেড কলিঙৰ বাহিৰে বেলেগ ভৰালে কামেই নিদিয়ে আৰু যদি আপুনি অকল টক টাইম ভৰাম বুলি ভাবে তেতিয়া আশী টকা নব্বৈ টকাৰ ৰিচাৰ্জ কৰিব লাগে ত' জিঅ'ৰ ক্ষেত্ৰততো আপোনালোকক নকৈছোৱে আৰু জিঅ'তো একেবাৰে লাষ্ট ৰিচাৰ্জ হয়তো ওৱান ফৰ্টি নাইন তাতকৈ তলত ভৰালে কাম নাহে গতিকে বন্ধু বান্ধৱীসকল মই আজি আপোনালোকক জনাম যে আপোনালোকে এক টকা ৰিচাৰ্জ কৰিলেই কেনেকৈ এমাহৰ ভেলিডিটি পাব আৰু কি কি সুবিধা পাব সকলোবোৰৰ বিষয়ে মই আজি আপোনালোকক জনাম গতিকে মই শ্ৰী প্ৰাণজেদ গগৈ আপোনালোকে চাই আছে আপোন নিউজ আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' তো এতিয়ালৈকে যদি ভিডিঅ'টো লাইক এটা কৰা নাই লাইক এটা কৰিব লগতে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেধৰণৰ খবৰবিলাক পাই থাকিবৰ কাৰণে আৰু লগতে জনাই থওঁ যে আপোনালোকৰ কি চিম কাৰ্ড বাৰু আছে কমেণ্ট কৰি জনাবলৈ কিন্তু নাপাহৰিব তো বন্ধু বান্ধৱীসকল এতিয়া ৰিচাৰ্জৰ দামবিলাক বঢ়াই দিছে সকলোবোৰ কোম্পানীয়ে ত' ৰিচাৰ্জৰ দাম যেতিয়াই বঢ়াইছে মানুহবিলাকৰ মনত মানে একদম কোৱা এটা খং উঠিছে নহয় যে চিমেই নচলাওঁ নেকি চিম পেলাই দিম নেকি কিন্তু তথাপিতো কি হৈ যায় ৰিচাৰ্জ নভৰালেও নহয় কিছুমানৰ দুই তিনিটা চিম থাকে এটা চিমহে লাগতিয়াল হয় এটা চিম অলাগতিয়াল হৈ পৰি থাকে সেই চিমটোত ৰিচাৰ্জ নভৰালেও ফোনো নাহে ফোনো নাযায় তো এতিয়া কি কৰিব মানুহবিলাক দু দুধুমুঠুত পৰিছে মানে উপায় নাইকিয়া হৈছে মানুহবিলাকৰ ত' বন্ধু বান্ধৱীসকল সেইবাবে আপোনালোকলৈ জিঅ'ৱে এটা খুব সুন্দৰ প্লেন লৈ আহিছে যিটো প্লেনত নেকি আপোনালোকে কেৱল এক টকা ৰিচাৰ্জ কৰিলেই এক মাহৰ ভেলিডিটি পাব সম্পূৰ্ণ এক মাহটো মানে ত্ৰিছ দিনেই পাব কিন্তু আঠাইছ দিন নহয় আকৌ তবনাই গ'ল কি কি সুবিধা পাব এই এক টকাৰ ৰিচাৰ্জ কৰিলে এক টকা ৰিচাৰ্জত আপোনালোকে বেছি এক্সপেক্ট কৰিব নালাগে এক টকাৰ ৰিচাৰ্জত বেছি আপোনালোকে নাপায় কেৱল এক টকাটো যদি আপোনালোকে ৰিচাৰ্জ কৰে তেনেহ'লে তিনিশ এম বি আপোনালোকে ইণ্টাৰনেট পাব কলিঙো ফ্ৰী নাপায় মেছেজো ফ্ৰী নাপায় কলিং পাবলৈ হ'লে আপোনালোকে এক্সট্ৰাকৈ আকৌ পেকেজ ভৰাব লাগিব কথাটো হ'ল এনেকুৱা ধৰণৰ আপোনালোকৰ ধৰি ল'লোঁ এটা দুটা চিম কাৰ্ড আছে এটা আপোনাৰ নন ষ্টপ লাগি থাকে আৰু এটা চিম কাৰ্ড ধৰি লওক আপোনালোকক নালাগে মানে জিঅ'টো আপোনালোকক বৰ এটা ইউজ নহয় তো ৰিচাৰ্জ নভৰালেতো কল নাহিব কল নাযাব তো সেইবাবে আপোনালোকে এক টকাটো যদি ৰিচাৰ্জ কৰি থয় তেনেহ'লে আপোনালোকে কি হ'ব কল অহা যোৱা হৈ থাকিব এক মাহৰ মানে আপোনালোকে ভেলিডিটি পাব আৰু কেতিয়াবা যদি আপোনালোকৰ কিবা কাৰণত কল কৰিবলগীয়া হয় তেতিয়াহ'লে দহ বিছ টকা ৰিচাৰ্জ ভৰাই ল'লে আপোনালোকে কলিং কৰি থাকিব পাৰিব ত' জিঅ'ৱে এই ৰিচাৰ্জটো গ্ৰাহকসকলৰ বাবে আনিছে এইকাৰণেই আনিছে কাৰণ যাতে জিঅ' চিম এৰি মানুহবিলাক বেলেগলৈ পলাই নাযায় তো সেইকাৰণে জিঅ'ই এই যিটো সুবিধা সেই সুবিধাটো আপোনালোকৰ বাবে লৈ আহিছে ত' বন্ধু বান্ধৱীসকল জিঅ'ৰ এই নতুন প্লেনটো বাৰু আপোনাৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন তো আৰু লগতে আপোনালোকে কমেণ্ট কৰি জনাব যে আপোনালোকৰ কেইটা চিম কাৰ্ড আছে সেইটো কমেণ্ট কৰি জনাব অঁ এইখিনিতে আৰু এটা কথা জনাই যাওঁ তিনিশ এম বি আপোনালোকক ফ'ৰ জি ডাটা দিয়া হ'ব আৰু লগতে সেই তিনিশ এম বি যদি ডাটাটো শেষ হৈ যায় তেনেহ'লে আপোনালোকক ছিক্সটি কে বি পি এছ ইণ্টাৰনেট প্ৰদান কৰিব মানে ইণ্টাৰনেট আপোনালোকে আনলিমিটেড এক প্ৰকাৰে ক'বলৈ গ'লে ইউজ কৰিব পাৰিব তিনিশ এম বিটো ইউজ কৰিলেই তাৰ পাছতো আপোনালোকে ছিক্সটি কে বি পি এছ অৰ্থাৎ আপোনালোকে আৰু ছিক্সটি এম বি পি এছ আপোনালোকক ইণ্টাৰনেট প্ৰদান কৰিব মানে আপোনালোকে আৰু এই যেনে তেনে আৰু হোৱাটছআপটো চলাই থাকিব পাৰিব ল' কাৰোবালৈ এছ এম এছ কৰিব পাৰিব এনেকুৱা কৰিব পাৰিব আৰু বাকী বেছি ভিডিঅ' চিডিঅ' চাব নোৱাৰিব তৰমণি বিকল আজিৰ ভিডিঅ'ত জনাবলগীয়া ইনফৰ্মেশ্যনটো ইমানেই আছিলে কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব কি চিম কাৰ্ড আছে সেইটো কমেণ্ট কৰি জনাব পুনৰ এনেধৰণে ভিডিঅ'টো বোলো সকলোকে লগ পোৱাৰ আশাৰে বৰ্তমান বিদায় মাগিছোঁ ধন্যবাদ জয় অসম